ভূমিস্খলনৰ ফলত জাতিংগা লামডিঙৰ মাজৰ ২৭ নং ৪ লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ বিধ্বস্ত হৈ পৰিছে। ফলত আবদ্ধ হৈ পৰিছে ট্ৰাকসমূহ, মালবাহী ট্ৰাক আবদ্ধ হৈ পৰিছে। প্ৰায় ১০ সহস্ৰাধিক ট্ৰাক আবদ্ধ হৈ পৰা বুলি জানিব পৰা গৈছে। পুনৰ উল্লেখ কৰিছোঁ, জাতিংগা লামডিঙৰ মাজৰ ২৭ নং ৪ লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলনৰ ঘটনা। ফলত আবদ্ধ হৈ পৰিছে মালবাহী ট্ৰাকসমূহ। প্ৰায় ১০ সহস্ৰাধিক ট্ৰাক আবদ্ধ হৈ পৰা বুলি জানিব পৰা গৈছে। ইতিমধ্যে ১২ দিনে এই ট্ৰাকসমূহ আবদ্ধ হৈ থকাৰ কথা জানিব পৰা গৈছে। বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে ট্ৰাক চালক আৰু হেণ্ডিমেনসকল। গৰাকীসকল চিন্তিত হৈ পৰিছে। ১২ দিনে বাহন আবদ্ধ হৈ আছে এই পথত। এই দৃশ্য হৈছে ২৭ নং ৪ লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত দুয়োকাষে আবদ্ধ হৈ থকা এই দৃশ্য আমাৰ কেমেৰাত বন্দী হৈছে। জাতিংগা লামডিঙৰ মাজৰ ৪ লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলনৰ ঘটনাৰ পাছতেই এনেদৰে আবদ্ধ হৈ পৰিছে হেজাৰ হেজাৰ বাহন। প্ৰায় ১০ সহস্ৰাধিক হ'ব বুলি জানিব পৰা গৈছে। চালক হেণ্ডিমেনৰ অৱস্থা শোচনীয় হৈ পৰিছে। বাহনসমূহৰ চালকৰ চিন্তাৰ ওৰ নোহোৱা হৈছে, কাৰণ বিগত ১২ দিনে আবদ্ধ হৈ আছে এই পথত নিজৰ নিজৰ যান বাহনসমূহ। কোনো সা সুবিধা পোৱা নাই। প্ৰশাসনে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। এই মুহূৰ্তত পুনৰ উল্লেখ কৰিছোঁ যে আজিৰ তাৰিখলৈকে প্ৰায় ১০ সহস্ৰাধিক মালবাহী ট্ৰাক আবদ্ধ হৈ পৰিছে জাতিংগা লামডিঙৰ মাজৰ ভূমিস্খলনৰ ঘটনাৰ পাছত। জাতিংগা লামডিঙৰ মাজৰ ২৭ নং ৪ লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথত ভূমিস্খলনৰ ঘটনা আৰু তাৰ পাছৰে পৰা ট্ৰাকসমূহ আবদ্ধ হৈ আজিৰ তাৰিখত প্ৰায় ১০ সহস্ৰাধিক মালবাহী ট্ৰাক এনেদৰে আবদ্ধ হৈ আছে এই পথটোত। প্ৰশাসনৰ পৰা বিশেষ কোনো সুবিধা লাভ কৰা নাই বুলি চালক হেণ্ডিমেনসকলে গুৰুতৰ অভিযোগ উত্থাপিত হৈছে। প্ৰশাসনে কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব।